নমস্কাৰ আজি আমি আলোচনা কৰিম আলফাৰ ইতিহাস আৰু নিৰীহৰ তেজেৰে ফাকু খেলা আলফাৰ কলা অধ্যায় জন্মৰ পৰা আমি বৰ্তমানলৈকে শুনি অহা আলফাৰ সকলো জন্ম কাহিনী সত্য নহয় ঊনৈছশ ঊনআশী চনৰ সাত এপ্ৰিলত জন্ম লোৱা সংগঠনটোৰ প্ৰথম প্ৰথম বীজ অংকুৰিত হৈছিল শিৱসাগৰ জিলাৰ লাকুৱাৰ চোলাপথাৰৰ এজন ব্যক্তিৰ পৰিতপ্ত ঘৰত অনুষ্ঠিত হোৱা এখন গোপন সভা এই সভাখন অনুষ্ঠিত হৈছিল ঊনৈছশ আঠসত্তৰ চনৰ ডিচেম্বৰ মাহৰ শেষৰ ফালে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ নেতৃত্বত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে পঞ্চাছজনীয়া এটা দল লৈ অসমত সেই সময়ত চলি থকা অসম আন্দোলনৰ মূল বিষয় বিদেশী সমস্যাৰ লগতে আন সমস্যাকেইটা হ'ল অনা অসমীয়া বণিক গোষ্ঠীয়ে অসমৰ মানুহক কৰি অহা শোষণ নিপীড়ন অসমৰ চাহ আৰু খাৰুৱা তেলৰ ওপৰত ভাৰতৰ মানুহৰ লুণ্ঠন অসমীয়া মানুহৰ অস্তিত্বৰ প্ৰতি যি ভাবুকিৰ সৃষ্টি হৈছিল এই বিষয়কেইটাক মূল বিষয় হিচাপে লৈ সভাখন অনুষ্ঠিত কৰা হৈছিল লগতে বহুদিনৰ পৰাই অসমত চলি থকা অসমীয়া মানুহৰ ন্যায়্যপ্ৰাপ্তিৰ বাবে যি অসিংস আন্দোলন গঢ়ি তুলিছিল তাৰ সফলতাতকৈ বিফলতাই বেছি প্ৰশ্ৰয় পাইছিল সেয়েহে এই সভাখনত সহস্ৰ সংগ্ৰামকো সভানেই প্ৰাধান্য দিয়া হৈছিল এই সভাখনেই আছিল অসম মাতৃৰ বুকুত জন্ম লোৱা প্ৰথমটো সহস্ৰ সংগ্ৰামী সংগঠনৰ জন্মৰ একমাত্ৰ বীজ ইয়াৰ পাছতেই কেইবাখনো গুৰুত্বপূৰ্ণ সভা অনুষ্ঠিতৰ পাছত ঊনৈছশ ঊনাশীৰ চনৰ সাত এপ্ৰিল তাৰিখে বহু জল্পনা কল্পনাৰ অন্তত সাতজন অসমীয়া তেজাল ডেকাই ৰংঘৰৰ বাকৰিত জন্ম দিছিল ইউনাইটেড লিবাৰেচন ফ্ৰণ্ট অফ আছাম অৰ্থাৎ সংযুক্ত মুক্তিবাহিনী অসম চমুকৈ আলফা ঊনৈছশ আঠসত্তৰ চনৰ ডিচেম্বৰ মাহৰ শেষৰ ফালে অনুষ্ঠিত হোৱা সভাখনত যিকেইটা মূল বিষয়ক লৈ আলফাৰ জন্ম হৈছিল সেই বিষয়ৰ লগতে আলফাই অসমক এখন সাৰ্বভৌম ৰাষ্ট্ৰ হিচাপে দাবী জনায় ভাৰত চৰকাৰৰ ওচৰত ইয়াৰ মূল কাৰণ হ'ল অসমৰ প্ৰাকৃতিক সম্পদসমূহ ভাৰতবৰ্ষই কেঁচামাল হিচাপে নিজৰ উদ্যোগত ব্যৱহাৰ কৰি আহিছে লগতে সেই উদ্যোগসমূহত উৎপন্ন হোৱা বস্তুবোৰ ভাৰতবৰ্ষই অন্য দেশত বিক্ৰী কৰি আহিছে কিন্তু তাৰ লাভালাভৰ অংশ হিচাপে অসমে কিন্তু এক শতাংশও পোৱা নাই ইয়াতকৈ ডাঙৰ কথাটো হ'ল অসমত স্থাপন কৰা উদ্যোগসমূহ সেই উদ্যোগসমূহত অসমৰ ডেকা গাভৰুৰ সলনি সংস্থাপন পাইছিল ভাৰতৰ অন্য ব্যক্তিয়ে এইকেইটা অসমৰ চৰম বিপদৰ বাবে সংযুক্ত মুক্তিবাসিনী অসমে সহস্ৰ সংগ্ৰামৰ দৰে বিপদ সংকল্প পথকো বাছি লৈছিল ঊনৈছশ ঊনাশী চনৰ সাত এপ্ৰিলৰ পাছৰ পৰা অৰ্থাৎ জন্মৰ পাছৰ পৰা সংগঠনটো অসমৰ জনসাধাৰণৰ হিয়াৰ আমঠু হৈ পৰিল অসমৰ জনগণৰ হিয়াৰ আমঠু হোৱাৰ অন্যতম কাৰণ হ'ল অসমৰ বিভিন্ন সমস্যা অসমৰ জনতাৰ লগত লগ লাগি সমাধান কৰিবলৈ ল'লে ইয়াতকৈ ডাঙৰ কথাটো হ'ল অসমত সেই সময়ত চলি থকা বিভিন্ন ধৰণৰ সমস্যা তথা অসম আন্দোলনত আলফাৰ নেতাসকলে সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰিবলৈ ধৰিলে ইয়াৰোপৰি অসমৰ জনতাৰ লগত লগ লাগি কৃষি কৰ্ম নদী বান্ধ ৰাস্তা ঘাট আদি নিৰ্মাণত যথেষ্ট পৰিমাণে আগবঢ়াইছিল আলফা স্বাধীনে এনেবোৰ কৰ্মৰাজিৰ বাবেই অসমৰ কেঁচুৱাৰ পৰা বুঢ়া বুঢ়ীলৈকে অসমৰ যুৱস্বামীও আলফাক আজৰি ল'লে আৰু সংগঠনৰ লক্ষ্য দৃশ্য তথা কাৰ্যকলাপত নৱপ্ৰজন্ম মুগ্ধ হৈ ডেকা গাভৰুৱে সংগঠনত যোগদান কৰে ঊনৈছশ আশী চনতেই উত্তৰ পূব ৰেলৱেত কৰ্মৰত তথা তিনিচুকীয়া জিলাৰ প্ৰখ্যাত ফুটবল খেলুৱৈ বৰ্তমান আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাই সংগঠনত যোগদান কৰে ইয়াৰ পাছতেই সংযুক্ত মুক্তি বাহিনীৰ অসম স্বাধীনৰ সহস্ৰ সংগ্ৰামৰ এক দীঘলীয়া যাত্ৰা আৰম্ভ হয় এই সংগ্ৰামৰ বাবেই আলফাক প্ৰয়োজন হৈছিল বিভিন্ন ধৰণৰ অস্ত্ৰ শস্ত্ৰ সেই সময়ত শিৱসাগৰ হেমন্ত ফুকন নামৰ এজন ব্যক্তিয়ে চাকৰি সূত্ৰে বসবাস কৰি আছিল ডিমাপুৰত আৰু ডিমাপুৰৰ পৰাই সংযুক্ত মুক্তি বাহিনীয়ে অসমে সদস্যসকলে অস্ত্ৰ শস্ত্ৰ ক্ৰয় কৰে আৰু ঊনৈছশ তিয়াশী চনৰ নাগালেণ্ডৰ বিপ্লৱী সংগঠন এন এছ চি এলৰ লগত লগ লাগি তথা কে আই এৰ লগত সম্পৰ্ক স্থাপন কৰি সংযুক্ত মুক্তিবাহিনী অসমৰ সদস্যসকলে প্ৰশিক্ষণ গ্ৰহণ কৰে এইখিনিতে প্ৰশ্ন হয় আলফাই হাতত কিয় অস্ত্ৰ তুলি ল'লে ইয়াৰ কাৰণ জানিবলৈ হ'লে আমি উভতি যাব লাগিব ওঠৰশ ছাব্বিছ চনৰ য়ানডাবু সন্ধিলৈ যেতিয়া অসমখন আহোমসকলে শাসন কৰি আছিল তেতিয়ালৈকে অসমৰ লগত ভাৰতৰ কোনো ধৰণৰ সম্বন্ধ নাছিল কিন্তু ওঠৰশ ছাব্বিছ চনৰ য়ানডাবু সন্ধিৰ চুক্তিমৰ্মে অসমৰ দায়িত্ব ল'লে ইংৰাজে তেতিয়া ঔপিবেশিক ভাৰতৰ লগত লগ লাগি ভাৰতৰ লগতে অসমকো শাসন কৰিবলৈ ল'লে ইংৰাজী তাৰপিছত ঔপনিৱেশিক ভাৰতৰ লগত লগ লাগি অসমক সাঙুৰি লোৱাৰ পাছত কি কি লাভ হ'ল বা কি কি লোকচান হ'ল সেয়া পুনৰবাৰ দোহৰাৰ প্ৰয়োজন নাই অৰ্থাৎ ভাৰতৰ লগত থকাৰ পাছত অসমৰ কি কি লাভ বা লোকচান হ'ল সেয়া হৈছে আলফা স্বাধীনৰ আটাইতকৈ ডাঙৰ প্ৰশ্ন এই লাভ বা লোকচানৰ উত্তৰ মাথো সংযুক্ত মুক্তি বাহিনীৰ চকুত এটাই পৰিছিল সেয়া হ'ল লোকচান আৰু লোকচান আৰু সেইবাবে আলফাই অসমক স্বাধীন অসম হিচাপে দাবী জনায় ভাৰত চৰকাৰৰ ওচৰত স্বাধীন অসমৰ দাবী জনোৱাৰ পাছতেই অনা অসমীয়াক অসমৰ পৰা খেদা চৰম শাস্তি প্ৰদান কৰা আদি বিভিন্ন ধৰণৰ কাৰ্যকলাপ ধনাবী বেংক ডকাইতৰ দৰে আদি বিভিন্ন ধৰণৰ কাম হাতত তুলি ল'লে আলফা স্বাধীনে ঊনৈছশ পঁচাশী চনৰ দহ মেত গুৱাহাটীৰ শিলপুখুৰীত প্ৰথমটো বেংক ডকাইত কৰে ইউনাইটেড কমাৰ্চিয়েল বেংকত বেংক ডকাইতৰ আঁৰৰ কাৰণ হ'ল আলফাক প্ৰয়োজন হৈছিল বি বহুত টকা ইয়াৰ পাছতেই অসমত আলফাই ৰক্তাক্ত কৰিবলৈ ধৰিলে লাহে লাহে অসম ইয়াৰ পাছতেই ঊনৈছশ নব্বৈ চনত আলফাক ভাৰত চৰকাৰে নিষিদ্ধ ঘোষণা কৰিলে আৰু অসমত অশান্ত অঞ্চল হিচাপে ঘোষণা কৰিলে সেই সময়ত প্ৰফুল্ল কুমাৰ মহন্তৰ নেতৃত্বাধীন অসম গণ পৰিষদৰ চৰকাৰখনো বাতিল কৰি অসমত সহস্ৰ বাহিনী বিশেষ ক্ষমতা আইন বলব্ৰত কৰিলে অৰ্থাৎ ভাৰতীয় সৈন্যই যি মন যায় থাকেই কৰিব পাৰিব মেজৰ অজয় সিঙৰ নেতৃত্বত ঊনৈছশ নব্বৈ চনৰ আঠাইছ নৱেম্বৰৰ দিনাখন আৰম্ভ হয় সংযুক্ত মুক্তি বাহিনীৰ বিৰুদ্ধে ভাৰতীয় সৈন্যৰ প্ৰথমটো অপাৰেচন আৰু এই অপাৰেচনত অসমত ভাৰতীয় সৈনাকৈ ঘাটি বৃহৎ ঘাটি উচ্ছেদ কৰি চল্লিছজন আলফা গ্ৰেপ্তাৰ কৰে আছু আৰু শাসকীয় চৰকাৰখনেও ভাৰত চৰকাৰৰ এই অপাৰেচনৰ প্ৰতি সঁহাৰি নজনাই গোটেই প্ৰক্ৰিয়াটোক বিৰোধিতা কৰি ত্ৰিছ নৱেম্বৰত অসম বন্ধ দিছিল কিন্তু তাৰ ফলশ্ৰুতিত উত্তৰ মাথো আছিল শূন্য অসম চৰকাৰ আৰু অসমৰ ৰাইজৰ অজ্ঞাতেই আৰম্ভ হৈছিল অপাৰেচন বজৰং মাত্ৰ দহ দিনত ত্ৰিছ হাজাৰ আৰ্মী গোটাই আঠাইছ নৱেম্বৰ সন্ধিয়াৰ পৰা অসমলৈ আৰ্মীৰ সুদ পোৱাবলৈ ধৰিলে ভাৰত চৰকাৰে আৰু ঊনত্ৰিছ নৱেম্বৰত অসমৰ গাঁৱে ভূঞে সকলোতে আৰ্মীয়ে অপাৰেচনৰ নামত অসমৰ জনতাৰ ওপৰত বৰ্বৰ অত্যাচাৰ কৰিবলৈ আৰম্ভ কৰিল এই অপাৰেচন আছিল পূৰ্ব পৰিকল্পিত এখন নাটক আলফাক অসমৰ মানুহে সহায় কৰাৰ বাবে অসমৰ মানুহক যি অত্যাচাৰ কৰিছিল সেয়া সঁচাকৈ নিন্দনীয় ইয়াৰ পাছতেই আলফাৰ বিৰুদ্ধে কৰা হয় ডিব্ৰুগড়ৰ লখী পথাৰত অপাৰেচন ডিব্ৰুগড়ৰ লক্ষীপথাৰত পোৱা গৈছিল কিছুমান অস্ত্ৰ শস্ত্ৰ কিতাপ আৰু এটা বৃহৎ গণখবৰ যিটো আলফাই ধন দাবী কৰাৰ পাছত অপহৰণ কৰি আনি তাত পোন্ধৰজন ব্যক্তিক প্ৰতি হত্যা কৰিছিল যিয়েই আলফাৰ প্ৰতি অসমৰ মানুহৰ মাজত যি ধাৰণা আছিল সেই ধাৰণা সলনি কৰি মানুহৰ মনত আলফাৰ প্ৰতি ঘৃণাৰ ভাৱ জন্ম দিছিল যিয়েই আলফাৰ অতীতৰ সুনামত কলংকৰ কালিমাহ আনিলে তাৰ পাছতেই অসমৰ চৰাইপুং নামৰ এঠাইত আলফা আৰু সেনাৰ মাজত মুখামুখি সংঘৰ্ষ হয় এই সংঘৰ্ষত কেইবাজনো আলফা নেতা নিহত হৈছিল আৰু কেইবাজনো গুৰুত্বভাৱে আহত হৈছিল ইফালে সেনাবাহিনীৰ কেইবাজনো সৈন্য নিহতৰ লগতে গুৰুতৰভাৱে আহত হৈছিল ঊনৈছশ নব্বৈ চনৰ পৰা একান্নব্বৈ চনৰ ত্ৰিছ জানুৱাৰীলৈকে চলি থাকিল হত্যাৰ বৰ্বৰতাৰ এক বৃহৎ ইতিহাসত মহাৰিব নোৱাৰা দীঘলীয়া প্ৰক্ৰিয়া এই অপাৰেচনৰ নাম আছিল অপাৰেচন বজৰং এই অপাৰেচনেই আছিল আলফাৰ বিৰুদ্ধে কৰা প্ৰথমটো আৰু বৃহৎ অপাৰেচন এই অপাৰেচনৰ সময়ত আলফাৰ নেতাসকল আছিল বিশেষকৈ পৰেশ বৰুৱা আৰু প্ৰচাৰ সচিব সুনীল নাথ আছিল সাধাৰণ মানুহক আৰ্মিৰ বিৰুদ্ধে প্ৰতিবাদ কৰিবলৈ উচতোৱাত আৰু অনুপ চেতিয়া আৰু অৰবিন্দ ৰাজখোৱা পলাই গৈছিল বাংলাদেশলৈ এয়াই আছিল অপাৰেচন বজৰঙৰ কাহিনী ইয়াৰ পাছতেই আৰম্ভ হৈছিল অপাৰেচন ৰাইনো তাৰপাছত আৰম্ভ হৈছিল অপাৰেচন অল ক্লিয়াৰ এই দুটা অপাৰেচনৰ ওপৰত এটা নতুনকৈ ভিডিঅ' বনাম তেতিয়ালৈ আজিলৈ আপোনালোকৰ পৰা মই বিদায় লৈছোঁ ধন্যবাদ জয়াই অসম